Namaskar, my friend. Today, that's a very cover low his upon our babe. Upon our Google Pay, Phonepe to ATI for Kakarok, upon our Hatons phone to us, our upon his Google Pay, Phonepe, Phonepe, Paytm, Italy, Bivar Korea Sil, online transactions of the Apple Korea Sil, then a whole ATI for Kakarok, as the poor pray, Bohu account to block Korea Huse, upon our account or prop payment Huse and I, ATI for Kakarok, upon our account or prop transaction Huse and I for Kakarok. Current UPA ID Zihola Bivar Korana Sil, Teluk account to block Korar Kotasil, Bank of Muholoi, NCPI, Bikek Babe, Nitekanazar Korsil, notice. কৰাৰ পাছতে বেংকে লিষ্টিং কৰিছিল বহুলোকৰ একাউণ্ট আৰু তাৰ পাছতে সেই একাউণ্টৰ বন্ধ কৰাৰ বাবে প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ হৈছে বহু হাজাৰ একাউণ্ট ইতিমধ্যে বন্ধ হৈছে বুলি কেহতে খবৰ আমি লাভ কৰিছো গতিকে আপোনাৰ একাউণ্ট হুকলমে আছে নে নাই এতিয়াই পৰীক্ষা কৰক আজি একাংখৰ গুগল পে ফোন পে পেটিএম ভাৰত পে ইত্যাদি বন্ধ হৈ যাব অনলাইন ট্ৰানজেকচনৰ যিকেটা এপ্লিকেচন আপুনি ব্যৱহাৰ কৰি আছে সেইকেটা এপ্লিকেচন কিয় বন্ধ হ'ব ইতিমধ্যে আমি জনাইছিলো আজি হাজাৰ হাজাৰ ইউপিআই আইডি বন্ধ হৈ যাব ইউপিআই আইডি যদি আপুনি ব্যৱহাৰ কৰা নাছিল তেনেহলে বন্ধ হৈ যাব আপোনাৰ গুগল পে ফোন পে এবছৰে যিসকলে ইউপিআই আইডি ব্যৱহাৰ কৰা নাই তেওঁলোকৰ বাবে এইটো এটা বেয়া খবৰ আমি জনাইছো এবছৰে ব্যৱহাৰ নকৰা ইউপিআই আইডি আজিৰ পৰা ব্লক কৰি দিয়া হৈছে আৰু ইতিমধ্যে গৱৰ্ণমেণ্টে দিছিল বিশেষ নিৰ্দেশনা জিপে ফোনপে পেটিএম ভাৰতপে ইত্যাদিৰ জৰিয়তে আপুনি লেনদেন কৰিব নোৱাৰিব অৰ্থাৎ অনলাইন ট্ৰানজেকচন কৰিব নোৱাৰিব কালোকো আপুনি টকা পঠিয়াব নোৱাৰিব আপুনি অনলাইন জনৰ জৰিয়তে আপুনি কোনো ধৰণৰ বজাৰ সমাৰ কৰিব নোৱাৰিব নেচনেল পেমেণ্ট কৰ্পৰেচন অফ ইণ্ডিয়াই বেংক আৰু থাৰ্ড পাৰ্টিলৈ নিৰ্দেশনা জাৰি কৰিছিল এবছৰ ধৰি ইউপিআই আইডি ব্যৱহাৰ নকৰা গ্ৰাহকক চিনাক্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে তাৰ পাছতে বেংকসমূহে লিষ্টিং কৰিছিল গ্ৰাহকৰ দীঘলীয়া তালিকা গুগল পে ফোন পে লগতে পেটিএম ভাৰত পে ইত্যাদি অন্যান্য প্ৰভাইডাৰসকলৰ যিসমূহ গ্ৰাহক আছে সকলোকে চিনাক্ত কৰা হৈছে এবছৰ ধৰি ইউপিআই আইডি ব্যৱহাৰ নকৰা গ্ৰাহকৰ ইউপিআই আইডি বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল সেয়ে আজিৰ পৰা একাংশই গুগল পে ফোন পে পেটিএম ইত্যাদিৰ জৰিয়তে কোনো ধৰণৰ লেনদেন কৰিব নোৱাৰিব কোনো ধৰণৰ টকা তেওঁলোকে পঠিয়াব নোৱাৰিব আজি একাংশৰ গুগল পে ফোন পে পেটিএম ভাৰত পে ইত্যাদি বন্ধ হৈ যাব ইতিমধ্যে আমি জনাইছিলোঁ ইউপিআই আইডিৰ কথা আপুনি যদি নাজানে ইউপিআই জনাই দিওঁ যে ইউপিআই আইডি শেহতীয়াকৈ বাধ্যতামূলক কৰি দিয়া হৈছিল অনলাইন ট্ৰানজেকচনৰ ক্ষেত্ৰত গতিকে ইউপিআই আইডি ক্ৰিয়েট কৰি যদি আপুনি গুগল পে ব্যৱহাৰ কৰি আছে তেতিয়াহে আপোনাৰ গুগল পেটো ভেলিড দেখুৱাব কিন্তু ইউপিআই আইডি যদি আপুনি ক্ৰিয়েট কৰি লোৱা নাছিল আৰু আপুনি গুগল পে এনেই চলাই আছিল তেনেহলে আজি শেষটো দিন হ'ব আজি আপোনাৰ কিন্তু সেই গুগল পে একাউণ্টটো বন্ধ হৈ যাব পাৰে আৰু অনলাইন ট্ৰানজেকচন আপুনি কৰিব নোৱাৰিব পাৰে আজিৰ পৰা ইতিমধ্যে যিবোৰ লিষ্টিং কৰা হৈছিল তাৰ পাছতে পুৱাৰ পৰাই আৰম্ভ হৈছে ব্লকিং প্ৰক্ৰিয়া আৰু ব্লকিং প্ৰচেছ আৰম্ভ কৰিছে বেংকসমূহে এন চি পি এ যিহেতু নিৰ্দেশনা জাৰি কৰিছিল বেংক আৰু থাৰ্ড পাৰ্টিলৈ বেংক আৰু থাৰ্ড পাৰ্টিক এই নিৰ্দেশনা এইকাৰণে জাৰি কৰা হৈছিল কাৰণ ইউ পি আই আই ডি যিসকলে ব্যৱহাৰ নকৰে তেওঁলোকৰ একাউণ্টবোৰ লিগেল বুলি কোৱা হোৱা নাই সমান্তৰালকৈ যিবোৰ ফোনপে পেটিএম ভাৰত পে ইত্যাদি ব্যৱহাৰ কৰি আছে কোনো ধৰণৰ ইউ পি আই আইডি নোহোৱাকৈ তাৰ বেংকৰ যি ট্ৰানজেকচন হিষ্ট্ৰী সেই ট্ৰানজেকচন হিষ্ট্ৰীৰ ক্ষেত্ৰত যথেষ্ট বিসংগতি আছে যাৰ ফলত কি হয় বেংকসমূহ জবাবদিহি হ'বলগীয়া হয় বা সমগ্ৰ ভাৰতবৰ্ষৰ যদি আমি ইকনমিক ছিষ্টেমটো চাওঁ সেই ছিষ্টেমটোত যথেষ্ট প্ৰভাৱ পৰে বুলি কোৱা হৈছে আৰু ইয়াৰ পাছতে ইউ পি আই আইডি বাধ্যতামূলক কৰি দিয়া হৈছিল যাৰ জৰিয়তে হিষ্ট্ৰী ক্ৰিয়েট হয় আৰু ইউ পি আই আইডি যদি ব্যৱহাৰ কৰি মানুহে গুগল পে ফোন পে পেটিএম ভাৰত পে ইত্যাদি ব্যৱহাৰ কৰে তাৰ জৰিয়তে সকলোবোৰ ডিটেইলছ বেংকৰ ওচৰত থাকে বা সকলোবোৰ যিহেতু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ওচৰত জবাবদিহি হ'বলগীয়া হয় সকলো ডিটেইলছৰ জৰিয়তে ইণ্ডিয়ান ইকনমিৰ ক্ষেত্ৰত যথেষ্ট এটা প্ৰভাৱ আছে আৰু যাৰ ফলত ইউ পি আই আইডি বাধ্যতামূলক কৰি দিয়া হৈছিল আৰু ইউ পি আই আইডি যদি আপুনি ব্যৱহাৰ কৰা নাই তেনেহ'লে কিন্তু আপোনাৰ গুগল পে ফোন পে বা পেটিএম ভাৰত পে যিয়ে আপুনি ব্যৱহাৰ কৰি আছে অনলাইন ট্ৰানজেকচনৰ বাবে সেই অনলাইন ট্ৰানজেকচনৰ এপ্লিকেশ্যনকেইটা আজি বন্ধ কৰি দিয়া হ'ব এতিয়া আপুনি পৰীক্ষা কৰি চাওক যে আপোনাৰ অনলাইন ট্ৰানজেকচনৰ যিকোনো এপ্লিকেশ্যন যিটো আপোনাৰ ওচৰত আছে ফোনপে বা গুগল পে চাই লওক যে চলি আছেনে নাই আপুনি কাৰোবালৈ টকা পঠিয়াই চাওক চলি আছেনে নাই যদি চলি থকা নাই গম পাব যে আপোনাৰ একাউণ্টটো ব্লক কৰি দিয়া হৈছে অৱশ্যে 10 বজাৰ পাছত সন্ধিয়া 6 বজালৈকে আজি দিনটো ব্লকিং প্ৰক্ৰিয়া চলি থাকিব আজি পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে ব্লক কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব বেংকসমূহে ইতিমধ্যে কালি নিশাৰ পৰাই প্ৰচেছ আৰম্ভ হৈছে বুলি জানিব পৰা গৈছে আৰু কালি নিশাৰ পৰাই বহুতৰ বেংক একাউণ্টৰ যি লিংক থকা গুগল পে বা ফোনপে আছিল সেই ফোনপে গুগল পে বন্ধ কৰি দিয়া হৈছে ভাবকচোন বছৰৰ আৰম্ভণিৰ দিনটোতে বহুতে নিজৰ অনলাইন ট্ৰানজেকচন কৰিব নোৱাৰা হৈছে অৱশ্যে ইয়াৰ জৰিয়তে কাৰো বিশেষ একো অসুবিধা নহয় নতুনকৈ গুগল পে বা ফোনপে ক্ৰিয়েট কৰিব লগা হ'ব পাৰে কিন্তু পূৰ্বতে আপুনি যিটো একাউণ্টৰ লিংক কৰি গুগল পে ব্যৱহাৰ কৰি আছিল সেইটো বন্ধ হৈ যোৱাৰ লগে লগে কি হ'ব আপুনি একেটা বেংক একাউণ্টত সেই গুগল পে ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে গতিকে আপুনি যদি গুগল পে পূৰ্বতে ব্যৱহাৰ কৰি আছিল ইয়াৰ অৰ্থ এইটোৱে যে পৰৱৰ্তী সময়ত আপুনি অপশ্যন ল'ব লাগিব হয়তো আপুনি পেটিএম নহয়তো আপুনি ফোনপে ল'ব লাগিব আৰু যদিহে আপুনি তিনিওটা একাউণ্ট চলাই আছিল বা ফোনপে গুগল পে
Paytm. এই তিনিটা যদি চলাই আছেল কোনো ধৰণৰ UPI ID নহোৱাকৈ তেনহলে কিন্তু আপোনাৰ যথেষ্ট অসুবিধা হ'ব আৰু ইয়াৰ পাছতে আপুনি বিকল্প ব্যৱস্থা বিচাৰিব লাগিব যে অনলাইন ট্ৰানজেকচন আপুনি কেনেকৈ কৰিব গতিকে UPI ID যদি আপুনি ক্ৰিয়েট কৰি লোৱা নাছিল আৰু UPI ID ব্যৱহাৰ নকৰাকৈ যদি আপুনি অনলাইন ট্ৰানজেকচন এই বছৰটো কৰি আছিল তেনহলে কিন্তু এটো এটা যথেষ্ট বেয়া খবৰ আজি পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে ব্লকিং প্ৰক্ৰিয়া আৰম্ভ কৰিব ব্লকিং প্ৰচেছত নামি পৰিব বেংকসমূহ আৰু সমগ্র দেশৰ প্ৰতিটো বেংকলৈ নোটিছ জাৰি কৰা হৈছে এনচিপিৰ তৰফৰ পৰা আৰু এনচিপিয়ে এই নিৰ্দেশনাৰ কাৰণে জাৰি কৰিছিল UPI ID ব্যৱহাৰ নকৰা প্ৰতিটো ট্ৰানজেকচন হিষ্ট্ৰি ইনভেলিড হয় আৰু প্ৰতিটো ট্ৰানজেকচন হিষ্ট্ৰি তেওঁলোকৰ ৰেকৰ্ড নহয় বা প্ৰতিটো অনলাইন ট্ৰানজেকচনৰ এপ্লিকেচন তেওঁলোকে Illegal বুলি কয় আৰু যাৰ ফলত এতিয়া Google Pay Phone Pay ইত্যাদি বন্ধ কৰিবলৈ নিৰ্দেশ দিছে যি সকলে UPI ID ব্যৱহাৰ কৰা নাছিল আৰু UPI ID যদি এক বছৰ ধৰি আপুনি ব্যৱহাৰ কৰা নাই তেনেহলে নিশ্চিতভাৱে আপোনাৰ একাউণ্ট আজি ব্লক হ'ব পুৱা 10 বজাৰ পৰা সন্ধিয়া 6 বজা পৰ্যন্ত এই ব্লকিং প্ৰচেছ চলি থাকিব আজি হাজাৰ হাজাৰ UPI ID বন্ধ হৈ যাব নিৰ্দেশনা জাৰি কৰিছিল NCPI এবছৰ ধৰি যি সকলে UPI ID ব্যৱহাৰ কৰা নাই তেওঁলোকৰ বাবে এইটো এটা বেয়া খবৰ আমি জনাই আছো এবছৰে ব্যৱহাৰ নকৰা UPI ID আজিৰ পৰা ব্লক কৰি দিয়া হ'ব ব্লকিং প্ৰচেছ আৰম্ভ হ'ব পুৱা 10 বজাৰ লগে লগে লেনদেন কৰিব নোৱাৰিব আপুনি Gpay Phonepe এই Paytm ইত্যাদি নেশ্যনেল পেমেণ্ট কৰ্পৰেচন অফ ইণ্ডিয়া ডিজিটেল বেংক আৰু থাৰ্ড পাৰ্টিসমূহক বিশেষ নিৰ্দেশনা এবছৰ ধৰি UPI ID ব্যৱহাৰ নকৰা গ্ৰাহকক চিনাক্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল আৰু ইয়াৰ পাছতে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে বেংকসমূহে Google Pay Phone Pay লগতে অন্যান্য প্ৰভাইডাৰ সকললৈ নিৰ্দেশ দিয়া হৈছে এবছৰ ধৰি UPI ID ব্যৱহাৰ নকৰা গ্ৰাহকৰ UPI ID আজি বন্ধ দিয়া কৰি দিয়াৰ নিৰ্দেশ দিয়া হৈছে হে আজিৰ পৰা একাংশৰ চলাব নোৱাৰিব Gpay Phone Pay ইত্যাদি আজি একাংশৰ Google Pay Phone Pay Paytm ভাৰত Pay ইত্যাদি বন্ধ হৈ যাব আৰু বেংকে ইতিমধ্যে প্ৰচেছিং আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে